Dear children, welcome to Story Time Fun Time. Yes, I am ready with a story today. But children, I am not going to tell the story in English, but I am going to tell the story in Assamese language. Assamese is the mother tongue of Assamese people, and Assam is a state of India. So I begin, Moinahat. আজি মই তোমালোকক এটা পঞ্চতন্ত্ৰৰ সাধু ক'বলৈ বহিছোঁ। বহু বছৰৰ আগৰ কথা, এখন নদীৰ পাৰত এজাক নিগনি বাস কৰিছিল। নিগনিবিলাকে সুখে সন্তোষে আছিলে, বহুতো গাঁত খান্দি পেলাই ঘৰ বনাইছিলে আৰু তাত তাহাঁতি আছিলে। এদিনাখন কি হ'ল, সেই ৰাস্তাইদি য'ত নিগনিবিলাক আছিলে, এজাক হাতী পানী খাবলৈ নদীলৈ গ'ল। হাতীৰ গছকত বহুতো নিগনি ঢুকালে আৰু বহুতো ঘৰ ধ্বংস হ'ল। নিগনিবিলাকৰ মুখিয়ালটোৱে তেতিয়া আন কেইটামান নিগনি লৈ হাতীবিলাকৰ ওচৰলৈ গ'ল আৰু ক'লে, ডাঙৰীয়া, আপোনালোকে যিটো ৰাস্তা বাছি লৈছে পানী খাবলৈ যাবলৈ, সেই ৰাস্তাটোত আমাৰ বহুতো ঘৰ আছে। আপোনালোকৰ গছকত বহুতো আমাৰ নিগনি ঢুকালে আৰু বহুতো ঘৰ ধ্বংস হ'ল। আপোনালোকে দয়া কৰি যদি আন ৰাস্তাইদি পানী খাবলৈ যায়, আমাৰ বৰ উপকাৰ হয় আৰু সময়ত আপোনালোকৰ এই উপকাৰৰ আমি সহায় কৰিম। উপকাৰৰ কাৰণে এটা আপোনালোককো আমি সহায় কৰিম। কথাটো শুনি পেলাই যিটো হাতীকেইটা আছিলে সিহঁতে বৰ ৰং পালে। এই ইমান সৰু নিগনিটোৱে আমাক কেনেকৈ সহায় কৰিব, হাতীকেইটাই ভাবিলে। তথাপিও কিন্তু হাতীকেইটাই সেইফালেদি পানী খাবলৈ যোৱা বন্ধ কৰিলে আৰু নিগনিবিলাকে সুখেৰে থাকিলে। ইফালে কিছুদিনৰ পিছত কি হ'ল, সেই দেশৰ ৰজায়ে ফান পাতিলে জেগাই জেগাই হাতী ধৰিবৰ কাৰণে। আৰু কেইটামান হাতী ফাণ্ডত সোমাল। তেতিয়া হাতীকেইটাই নিগনিকেইটাৰ কথা মনত পৰিলে। তেতিয়া যোনকেইটা ফাণ্ডত পৰা নাছিলে সেইকেইটাক ফাণ্ডত পৰা হাতীকেইটাই ক'লে, যোৱা তোমালোকে গৈ পেলাই নিগনিকেইটাক কোৱাচোন, কিবা এটা সহায় কৰে যদি কৰক। নিগনিবিলাকে যেতিয়া কথাটো গম পালে, সিহঁতি জাকে জাকে আহি ফাণ্ডবিলাক কুটি হাতীবিলাকক মুকলি কৰি দিলে। তেতিয়া হাতীবিলাকে গম পালে যে এটা সৰু নিগনিয়েও সময়ত এটা হাতীৰ নিচিনা ডাঙৰ প্ৰাণীক সহায় কৰিব পাৰে। ভাইটি ভণ্টিহঁত, সাধুটো কেনেকুৱা লাগিলে বাৰু তোমালোকৰ?